আমি মহেন্দ্র মোদী ভ্যাক্তি করাব বিচাৰিছো, তিনিবাৰ প্ৰধানমন্ত্ৰী বনাই পেলাই, আৰু তেখেতে দূৰ আমাৰ হাঁহি পেলাইছে তিনিবাৰ ভ্যাক্তি কৰিব বিচাৰিছে, মই কি কৰিম কওকচোন। বিষয়টো কেনেকুৱা একদম বিয়া ঘৰ হৈছিল, সজাই পৰাই যোৱা হৈছে, আৰু আমাৰ ৰাজে যি উৎসাহেৰে আহিছে, আৰু মামা আহিব লগে লগে, মানে আমাৰ সকলোৱে মন চনতে ভাল লাগি আছে, আৰু ৰাইজ মানে অহা আৰম্ভ হৈছে, আপোনালোকে দেখা পাব আৰু এঘণ্টাৰ পিছত ৰাইজ ঘূৰি যাব, আৰু যেনেকে প্ৰস্তুতি আমাৰ কৰ্মীসকলে কৰিছে দিনে ৰাতিয়ে কষ্ট কৰি পেলাই, আমি মামা কাদৰিবলৈ ৰখি আছো, লগতে হলিমচন্দ্ৰ চৌধুৰীৰ কাৰণে ভোট খুজিবই নিৰ্বাচনী সভা যিহেতু, কিন্তু তথাপি আমাৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আমাৰ মাননীয় মুখ্যমন্ত্ৰী, আমি টাৰ্গেট লৈছো 30,000, এতিয়া কিন্তু বাঢ়ি গৈছে 40,000-50,000লৈকে হ'ব পাৰে, আৰু আপোনালোকে এটা কথা দেখিছে যে আমি মানুহখিনি আনিব লগা হোৱা নাই, মানে মানুহখিনি স্বতঃস্ফূৰ্তভাৱে ওলাইছে, এনেই আগত প্ৰথমতে আগতে বহুত কষ্ট আছিল যে গাড়ীত উঠাবৰ কাৰণে, কংগ্ৰেছৰ দিনততো আপোনালোকে জানে পইচা দি পেলাই উঠাইছিল কিবা দিনত, কিন্তু আজিকালি এতিয়া আমাৰ বিজেপিৰ দিনত মানে আমাৰ যিটো উন্নয়ন হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বা নৰেন্দ্ৰ মোদীক চাই যে প্ৰধানমন্ত্ৰী হ'ব লাগে, এনেকৈ মানুহে মানে বাছ নিদিয়াৰ কাৰণে গালি খাইছোঁ আমি, আগতে যে বাছত মানে মানুহ মানে আমি তামি উঠাবৰ কাৰণে গালি খাইছিলোঁ, আজিকালি মানুহে মানে বাছ নোপোৱাৰ কাৰণে আমাক গালি পাৰি আছে যে বাছ কিয় কম হৈছে, আমি আমি আৰু যাম মানুহ, গতিকে সেইটো এটা পৰিৱৰ্তন, পৰিৱৰ্তনটো পৰিৱৰ্তন তেনেকেহে চাই যে পাব্লিকৰ মানে মানুহৰ মনৰ পৰিৱৰ্তন হৈছে, মানুহৰ ভাৰতীয় জনতা পাৰ্টি আকৰ্ষিত হৈছে, নিজে আহিব খুজিছে স্বতঃস্ফূৰ্তভাৱে, সেয়াই পৰিৱৰ্তন, উন্নয়ন উন্নয়ন হৈছে। দুলু আহমেদ আপোনাৰ দুবাৰকৈ হাৰিছে, হয় এতিয়া আকৌ দুলু আহমেদ আপোনালোকৰ বিশ্বজোতৰ প্ৰাৰ্থীৰ লগত দাবী কৰিছে, আচলতে কি জানে মানুহে সকলো বস্তু হেট্ৰিক ভাল পায়, জিকা হাৰা, তেখেতে হাৰাটো হেট্ৰিক বিচাৰিছে, মইনো কি কৰিম, আপোনালোকৰ দুলু আহমেদে হেট্ৰিক বিচাৰিছে, তাকো হাজু বৰপেটা বুলি ক'লে হাজুৱে দিয়কচোন, বিষয়টো কেনেকুৱা একদম বিয়া ঘৰ হৈছিল, সজাই পৰাই যোৱা হৈছে, আৰু আমাৰ ৰাজে যি উৎসাহেৰে আহিছে, আৰু মামা আহিব লগে লগে, মানে আমাৰ সকলোৱে মন চনতে ভাল লাগি আছে, আৰু ৰাইজ মানে অহা আৰম্ভ হৈছে, আপোনালোকে দেখা পাব আৰু এঘণ্টাৰ পিছত ৰাইজ ঘূৰি যাব, আৰু যেনেকে প্ৰস্তুতি আমাৰ কৰ্মীসকলে কৰিছে দিনে ৰাতিয়ে কষ্ট কৰি পেলাই, আমি মামা কাদৰিবলৈ ৰখি আছো, লগতে হলিমচন্দ্ৰ চৌধুৰীৰ কাৰণে ভোট খুজিবই নিৰ্বাচনী সভা যিহেতু, কিন্তু তথাপি আমাৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আমাৰ মাননীয় মুখ্যমন্ত্ৰী, আমি টাৰ্গেট লৈছো 30,000, এতিয়া কিন্তু বাঢ়ি গৈছে 40,000-50,000লৈকে হ'ব পাৰে, আৰু আপোনালোকে এটা কথা দেখিছে যে আমি মানুহখিনি আনিব লগা হোৱা নাই, মানে মানুহখিনি স্বতঃস্ফূৰ্তভাৱে ওলাইছে, এনেই আগত প্ৰথমতে আগতে বহুত কষ্ট আছিল যে গাড়ীত উঠাবৰ কাৰণে, কংগ্ৰেছৰ দিনততো আপোনালোকে জানে পইচা দি পেলাই উঠাইছিল কিবা দিনত, কিন্তু আজিকালি এতিয়া আমাৰ বিজেপিৰ দিনত মানে আমাৰ যিটো উন্নয়ন হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বা নৰেন্দ্ৰ মোদীক চাই যে প্ৰধানমন্ত্ৰী হ'ব লাগে, এনেকৈ মানুহে মানে বাছ নিদিয়াৰ কাৰণে গালি খাইছোঁ আমি, আগতে যে বাছত মানে মানুহ মানে আমি তামি উঠাবৰ কাৰণে গালি খাইছিলোঁ, আজিকালি মানুহে মানে বাছ নোপোৱাৰ কাৰণে আমাক গালি পাৰি আছে যে বাছ কিয় কম হৈছে, আমি আমি আৰু যাম মানুহ, গতিকে সেইটো এটা পৰিৱৰ্তন, পৰিৱৰ্তনটো পৰিৱৰ্তন তেনেকেহে চাই যে পাব্লিকৰ মানে মানুহৰ মনৰ পৰিৱৰ্তন হৈছে, মানুহৰ ভাৰতীয় জনতা পাৰ্টি আকৰ্ষিত হৈছে, নিজে আহিব খুজিছে স্বতঃস্ফূৰ্তভাৱে, সেয়াই পৰিৱৰ্তন, উন্নয়ন উন্নয়ন হৈছে। দুলু আহমেদ আপোনালোকৰ দুবাৰকৈ হাৰিছে, হয় এতিয়া আকৌ দুলু আহমেদ আপোনালোকৰ বিশ্বজোতৰ প্ৰাৰ্থীৰ লগত দাবী কৰিছে, আচলতে কি জানে মানুহে সকলো বস্তু হেট্ৰিক ভাল পায়, জিকা হাৰা, তেখেতে হাৰাটো হেট্ৰিক বিচাৰিছে, মইনো কি কৰিম, আপোনালোকৰ দুলু আহমেদে হেট্ৰিক বিচাৰিছে, তাকো হাজু বৰপেটা বুলি ক'লে হাজুৱে দিয়কচোন, গতিকে হেট্ৰিক কৰিব বিচাৰিছে, হাৰি পেলাই হেট্ৰিক কৰিব বিচাৰিছে, আমি আমি মহেন্দ্ৰ মোদীক হেট্ৰিক কৰাব বিচাৰিছো, তিনিবাৰ প্ৰধানমন্ত্ৰী বনাই পেলাই, আৰু তেখেতে দুলু আহমেদে হাৰি পেলাইছে তিনিবাৰ হেট্ৰিক কৰিব বিচাৰিছে, মই কি কৰিম কওকচোন।